प्रधानमंत्री बीजेपी और आरएसएस का बहुत आभारी हूँ। চাৰি বছৰত প্ৰথমবাৰৰ বাবে নৰেন্দ্ৰ মোদী চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ বিৰোধী আৰু তাৰ পিছত লোকসভাৰ মজিয়াত 12 ঘণ্টা জোৰা মাৰাথন বিতৰ্ক। মোদী চৰকাৰৰ বিৰুদ্ধে অনা প্ৰথমটো অনাস্থা প্ৰস্তাৱৰ 12 ঘণ্টা জোৰা বিতৰ্কত সবাতোকৈ চৰ্চিত হৈ থাকি কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীৰ এই বিশেষ আচৰণ। লোকসভাৰ মজিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কঠোৰ ভাষাৰে সমালোচনা আৰু তাৰ পিছত প্ৰধানমন্ত্ৰীৰ কাষলৈ গৈ তেওঁক আলিংগন। সদনত ৰাহুলৰ হাক ডিপ্লমেচি, পিছে লোকসভাৰ মজিয়াত বুমেৰাং হ'ল ৰাহুল গান্ধীৰ পাপ্পি ঝাপ্পিৰ ৰাজনীতি। ৰাহুল গান্ধীৰ এই আচৰণক চোকা ভাষাৰে প্ৰত্যুত্তৰ দিলে প্ৰধানমন্ত্ৰীয়ে, মই তো হৈৰাণ হোৱা আছো বেবি কি অভি তো চৰ্চা প্ৰাৰম্ভ হৈ থি মতদান নাই হোৱা থা জয় পৰাজয় কা ফৈচলা নাই হোৱা থা ফিৰ ভি জিনকো ইয়াহ পহঁচনে কি উৎসাহ হৈ উঠো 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 উঠা সকতা হ্যাঁ না বিঠা সকতা হ্যাঁ সবা সো করোড় দেশবাসী বিঠা সকতে হ্যাঁ সবা সো করোড় দেশবাসী উঠা সকতে। লোকতন্ত্র মে জনতা পে ভরোসা হোনা চাহিয়ে, ইতনি জলদবাজি ক্যা আর ইয়ে হংকারী হো কহতা হ कि हम खड़े होंगे तो प्रधानमंत्री 15 मिनट तक खड़े नहीं हो पाएंगे। সদনৰ মজিয়াত প্ৰথমে প্ৰধানমন্ত্ৰীলৈ লক্ষ্য কৰি কঠোৰ বাক্যবাণ আৰু তাৰ পিছতে হঠাৎ প্ৰধানমন্ত্ৰীক আলিংগন। প্ৰধানমন্ত্ৰীক আলিংগন কৰি আহি সতীৰ্থ কোনো সাংসদক উদ্দেশ্যি ৰাহুল গান্ধীৰ এয়া চকুৰ টিপ। পিছে ৰাহুলৰ এই চকুৰ টিপত ধৰাশায়ী নহ'ল মোদী, ওলোটাই ৰাহুল গান্ধীৰ চকুৰ টিপক তীব্ৰ ভৰ্ৎসনা কৰিলে প্ৰধানমন্ত্ৰীয়ে। আৰ আঁখো কি বাত কৰনে ৱালো কি আঁখো কি হৰকতো নে আজ টিভি পে পুৰা দেশ দেখ ৰহা হে কেছে আঁখ খোলি যা ৰহী হে কেছে বন্দ কি যা ৰহী হে ৰ'ব। 12 ঘণ্টা জোৰা মাৰাথন বিতৰ্কৰ আমোদজনক অধ্যায়টো ইয়াতেই শেষ নহ'ল। নিজৰ ভাষণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰীক উদ্দেশ্যি ৰাহুলৰ কটাক্ষ, প্ৰধানমন্ত্ৰীৰ আত্মবিশ্বাসৰ অভাৱ হৈছে সেয়েহে তেওঁ ৰাহুলৰ চকুলৈ চাব পৰা নাই। পিছে ৰাহুলৰ এই কটাক্ষ সহজে হজম নকৰিলে প্ৰধানমন্ত্ৰীয়ে, প্ৰত্যুত্তৰ তেওঁ ঠিকেই দিলে। और प्रधानमंत्री अपनी आंख मेरे आंख में नहीं डाल सकते हैं। सच्चाई है। ये कोई कभी उधर देख रहे थे कभी उधर देख रहे थे मगर सच्चाई है। हम कौन होते हैं जो आपकी आंख में आंख डाल सके। कोई गरीब माँ का बेटा पिछड़ी जाति में पैदा हुआ गांव से आया है आप तो नामदार है नामदार तो कामदार है। आपकी आंख में आंख डालने की हिम्मत हमारी नहीं। নিজৰ ভাষণৰ সময়ছোৱাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজকে দেশৰ চকীদাৰ বুলি দাবী কৰা প্ৰসংগত কটাক্ষ কৰি ৰাহুল গান্ধীয়ে তেওঁক আখ্যা দিছিল দুৰ্নীতিৰ ভাগীদাৰ ৰূপে। ৰাহুলৰ এই মন্তব্যকো উভতি ধৰিলে প্ৰধানমন্ত্ৰীয়ে। चौकीदार नहीं है भागीदार है। आज यहाँ ये भी बात कही गई कि आप चौकीदार नहीं भागीदार है। माननीय अध्यक्ष महोदया, मैं गर्व के साथ कहना चाहता हूँ
हम चौकीदार भी हैं, हम भागीदार भी हैं, लेकिन हम आपकी तरह सौदागर नहीं है, ठेकेदार नहीं। ना हम सौदागर हैं, ना हम ठेकेदार हैं, हम भागीदार हैं, देश के गरीबों के दुख के भागीदार हैं, हम देश के किसानों की पीड़ा के भागीदार हैं। মুঠৰ ওপৰত উত্তপ্ত তৰ্কাতৰ্কি, আলিংগন, চকুৰ টিপ, এই সকলোবোৰ হ'ল। কিন্তু নহ'ল ৰাহুল গান্ধী আৰু প্ৰধানমন্ত্ৰীৰ হিয়া দিয়া নিয়াহে। আৰু 4 বছৰত প্ৰথমবাৰৰ বাবে আস্থা ভোটৰ সন্মুখীন হোৱা নৰেন্দ্ৰ মোদী চৰকাৰ অনায়াসে জয়ী হ'ল এই আস্থা ভোটত। NDA চৰকাৰৰ পক্ষত পৰিল 325টা ভোট, আৰু তাৰ বিপৰীতে 126টা ভোটতে শান্ত থাকিবলগীয়া হ'ল কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্য। অৱশ্যে আস্থা ভোটত অংশ নল'লে শিৱসেনা, BJD আৰু TRS-এ। अगर 2019 में कांग्रेस सबसे बड़ा दल बनती है तो मैं बनूंगा प्रधानमंत्री, लेकिन दूसरों की ढेर सारी ख्वाहिश है, उनका क्या होगा, इस बारे में कंफ्यूजन है। अध्यक्ष महोदय जी, ये सरकार का फ्लोर टेस्ट नहीं है, ये तो कांग्रेस का अपने तथाकथित साथियों का फ्लोर टेस्ट है। मैं ही प्रधानमंत्री बनूंगा के सपने पर और दर भी थोड़े मोहर लगा दें, इसके लिए ट्रायल चल रहा है। নৰেন্দ্ৰ মোদী চৰকাৰৰ 4 বছৰত প্ৰথমবাৰৰ বাবে আৰু লোকসভাৰ মজিয়াত 15 বছৰত প্ৰথমবাৰৰ বাবে আস্থা ভোটৰ সন্মুখীন হ'বলগীয়া হৈছে কেন্দ্ৰীয় চৰকাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।